গণনী হেৰি নমস্কাৰ এইটো কি বুলি কয় আহিলো বোলো দুইজনী বোলো একেলগতে যাওঁ ভানীয়েকক মানে সেই বিয়া খাবলৈ যেতিয়া একেলগতে আহিছো বোলো সেইটো কি বুলি কয় কইনা চাবলৈ বোলো সেই একেলগতে যাওঁ ঠাণ্ডা পৰিছে গম পায়নে ঠাণ্ডা পৰিছে অঁ পায় হেৰি চুৱেটাৰটো পিন্ধি নাহিলো চলখনকে কাৰণে গাতে মিয়াই পেলাই গুচি আহিলো বোলো পটককৈ বোলো নছোৱালীজনী বোলো চাই থৈ আহোগে মহিলাকো ফুকননীয়ে কয় সেইটোহে হ'ব বোলে অঁ বোলে সেই নিজৰ বোলে সেই পাঁচজনী বোৱাৰী যে সেই বোলে এতিয়া বোলে আমাৰবিলাক বোৱাৰীক বোলে পাত্তাই নিদিয়ে বোলে আহিবলৈকে সময় নাই বোলে সেই বুলি ক'ব গতিকে লোকৰ দুৱাশা শুনাতকৈ খবৰটো লৈ আহি ভাল হেৰি ফুকনানী তেতিয়া আপুনি বোৱাৰীকক মাতি আহিবলৈ ন পটককৈ বোলো চাই থৈ যাওঁ ন এতিয়া সেই সময় চময় নাই বুজিছে নাই এতিয়া সেই যদিও পাঁচজনী বোৱাৰী আকৌ সেই নহয় মই আকৌ কালো কাম নথওঁ নহয় মই মানে একেবাৰে একেবাৰে সামৰিহে যাওঁ কাম ভালেই কৰে ভালেই কৰে খুব ভাল কাম খুব ভাল কাম মানে সেই নহ'লেও মানে এতিয়া কি বোৱাৰীজনী বোলো চাই যাওঁ পটককৈ এনেকুৱা মই আনিলে চাওঁ কণনী বোৱাৰীকে একেবাৰে বাচি বাচিহে আনিছে উৱাই ছোৱালীজনী দেখাইছিলো মই নানে উৱাই নানে সেইবোৰ ছোৱালী বাচিহে আনিছে একেবাৰে চাওঁচোন কোনোজনীনো অপেচৰি কাটিলে কণনী বোৱাৰী কৰি পেলাই মই তাকে বোলো চাওঁ অঁ এয়াই নি বোৱাৰী আপোনাৰ অঁ তাকেতো সেই আমি আকৌ সেই ওচৰৰে অঁ সেই একেলগতে সেই এইবিলাক সবাহ চবাহ খাবলৈ যাওঁ সেই হেৰিয়াত অঁ অঁ ঠিকে আছে অঁ অঁ তুমি ঘৰলৈ যোৱা হেৰি অঁ অঁ ঠিকে আছে অঁ ঘৰলৈ যোৱা অঁ অঁ গম পাইছোঁ অঁ বহা একো নাই বহা হেৰি ফুকননি সেই আমাৰ ঘৰলৈ আকৌ বোৱাৰী ফুৰাবলৈ নিব ন হোৱা নাই বাৰু ফুৰাবলৈ নিব আকৌ পানী ধুনীয়াকৈ থাকিব আকৌ হেৰি আমি আমাৰবিলাকো এই পাঁচোজনী বোৱাৰী আকৌ আপোনাক দেখাবলৈ আনিছোঁ আকৌ দেই তেনেকৈ আকৌ নক'ব আকৌ দেই গতিকে আপোনাৰ এইজনীয়ে বোৱাৰী সেই নিব আকৌ হেৰি দেখাবলৈ হেৰি আপোনাৰ সেই ছোৱালী ছোৱালীজনী বিয়ালৈ আহি গৈছোঁ নহয় আপোনাৰ সৰুজনী ছোৱালী বিয়ালৈ গ'লে মাতিছিলে যে আমি দুজনী আহি গৈছোঁ নহয় অঁ হেৰি এইটো কি বুলি কয় বাকী অঁ ঠিক আছে বাৰু অঁ তেন্তে সেই যক অঁ সেই অঁ চাহ খাওঁ নেকি অঁ সেইটোৱেইটো খাই যাওঁ দিছে যেতিয়া গাখীৰ চাহহে খাওঁ আকৌ আমি সেই লাল চাহ আকৌ নাখাওঁ মানে সেই আগৰ অভ্যাসটো আছে গাখীৰ চাহত গাখীৰ চাহ একাপকে দিব অঁ বোৱাৰীজনী দেখোন সেই একেবাৰে দেখোন জেং খৰি মই আকৌ সেই মানে গৰম নকওঁ আকৌ যদি শকত যদিও মানে সেই একেবাৰে জেং খৰিবিলাক আকৌ বেয়া লাগে হয় নাই আকৌ বৰ জেং খৰি মানে সেই নহয় অঁ বাছে যে এতিয়া জেং খৰিডালহে পালেগে গৈ পেলাই একেবাৰে বৰ বাছে আকৌ ছোৱালী একদম মানে বেল বাছে মানে বেলেগ বাছে মই আকৌ ইমান ধুনীয়া দেখাইছিলোঁ একেবাৰে কোমোৰাজনীহে দেখাইছিলোঁ মই বৰ ধুনীয়া ছোৱালীজনী দেখাইছিলোঁ মানে একদম মোৰ নিচিনা লুঠোপা ধুনীয়া আছিলে মোক আকৌ সেই নানিলে ওৱাই নানে হেনো সেইবোৰ নানে হেনো সেইবোৰ সেই মই আকৌ মোৰ নিচিনাজনী দেখাইছিলোঁ একদম ধুনীয়া সেই গৰ্ব কৰা নাই আকৌ সেইকাৰণে মই কি বেয়া নি কওঁ এতিয়া কি বয়সহে 16 বছৰীয়া বুলিহে ক'ব মোক একেবাৰে অঁ সেই অঁ সেইটোৱেইটো এতিয়াও এইবিলাক কমলা টেঙা নিচিনা হৈ আছে এইবোৰ গাল চাল মই ভাগৰ মানে সেই হেৰি কৰি তেন্তে সেই এইটো কি বুলি কওঁ আমি যাওঁ নেকি যাওঁ আমি যাওঁ সেই বেছি দেৰি নকওঁ দেই ফুকননি বোৱাৰী নিব আমাৰ ঘৰলৈ সেই দেখা পালে ভাল পাওঁ আমি তেতিয়াই আৰু তেতিয়া আমি যাওঁ দেই নমস্কাৰ ন নমস্কাৰ আমি যাওঁ অঁ এইটো আমাৰ 5 নম্বৰটো ভিডিঅ' আৰু গতিকে ভিডিঅ'সমূহ আপোনালোকে চাব ন যদিহে ভাল পায় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মৰম দিব যাতে আমাৰ আগলৈ নতুন নতুন ভিডিঅ'সমূহ আমি বনাই থাকিবলৈ মন যায় ন আপোনালোকে ছাবস্ক্ৰাইব কৰিলে যদি কোনোবা যদি নাচায় বা ছাবস্ক্ৰাইব চেনেলটো যদি ছাবস্ক্ৰাইব কৰে তেতিয়া আমাৰ মানে মন নাযাব ন মানে আপোনালোকে নাই চোৱা বা আদৰি নাই লোৱা বুলি ভাবিম গতিকে চাব আপোনালোকে ভালকৈ তেতিয়া আমাৰ মনটো ভাল লাগিব তেনে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আকৌ আমি নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম।